Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals Pure Paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile, Morikai, Apnalukok Sagatom Janaisu, Priyodor Hok, Anusthantit, Aji Amar Hoite Takibo, Ayurvedic Sikitsot, Acharjya Pankaj Pathak, Aru Apunar, Jikunu Bemar, or Jodi Ayurvedic Sikitsa, Apuni Lobole Bisarise, Homadhan Lobole Bisarise, and Hole Aji Akonu Dei Nokoribo Hunkale, Amalo Dial Korok, Amar Number Keta, Apunar TV screen of Flash Vese, Etiahok Anusthantit, Okonu Polom Nokori, Amar Aji, Amar Otitik Sagatom Jana. Pankaj Pathak Dangoria, apunak anusthantile swagatam janaisu aru nichoy apuni nijeo onuman koribo parise ajikali hokolue ghorua diha ba ghorua ayurvedic samadhan hokolue bisare nijor bemaror gotike sei khetrot apuni arambhonite ki kobo manuhe buja hoi goise lahe lahe ghorua bidhan korile kono tar opokarita nai aru hoj lobhokolo bilak bostu beshi bhag bostu osore pajor ghorote pa to moi eito bisaro manuhe bilak akwal lok ama je bilak porona parampara asel he আকুয়ালি ললে আকু আমি মানে এটা যদি কিছু পরিমাণে অতীতলৈ ঘূৰি যাব পাৰে তথাপি আমাৰ স্বাস্থ্য ৰক্ষাটো কৰিব পাৰিম কমছে কম আৰু সকলোৱে আজিকালি অকণমান স্বাস্থ্যক লৈ পেলা হসেতন সকলোৱে সুস্থ হৈ থাকিবলৈ বিচাৰে বেছি দিনলৈকে ভালকৈ থাকিবলৈ বিচাৰে বেছি আয়ুটো বেছি ভালকে ৰাখিবলৈ বিচাৰে বা বহুত দিনলৈকে ভালকে থাকিবলৈ বিচাৰে আৰু সেই ক্ষেত্ৰত আয়ুৰ্বেদিক যিবিলাক দিহা হয় বিধান বিলাক হয় সেইবিলাকে বহুত সহায় কৰে নহয় জানো আমি কথা পাতিম বহুত দিহা আপোনাৰ পৰা লব লাগিব কিন্তু ফোন কল ইতিমধ্যে আহি পাইছেহি আমি কথা পাতি লওঁ Hello? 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 Namaskar, kune kose? Hoy moi Acharjya kolu bipure bra. Kobo? Amar hoite kun ase apuni itimodhe gom paise dekhao paise ki janibole bisarise ko. Dekha paise. Hoy ko. Moi eta kotha kudibo bisarisu. Mor eta problem ase ki dhor episbela dhor sukogida ki hol tani tani dhore mane. Hoy. Ki aji ketin manor pra hoise etu. Ki bare je bhalko ko kako ebar? Hello. Pizbeller, Homoyer, Soku Okonman, Tani Tani Dhore. No, Tani Tani Dhore. Ulo mitho kani sena lagi mon Soku kita. Hoi, apunar boyok kiman? Amur boyok kite 31. Hoi. Apne eta kam koribo, ghiu khabo pare beshi kori. Ghiu dui chamoch kori dainik khabo. Aru ki koribo, rati huar homoy dui topa kori ghiu khati ghiu okonman gorom kori nakot dibo pare. Etu korok apuni emah man korile upokrito hobo. হয় মই আৰু এটা কথা খুদিব পাৰো নেকি নিশ্চয় নিশ্চয় খুদিব হয় মোন কি হৈছে মানে অলপ বাও সাইডে টলপেটৰ ওচৰত অলপ মানে মাঝে বিষ অনুভৱ হৈ আছিল আজি 10 15 দিন মানৰ পৰা কি হৈছে বাৰু বিষ অনুভৱ হয় টলপেটৰ বাও সাইডত হাউস ক্লিয়ার হয় নে নহয় হয় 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 ক্লিয়ার থাকে হাউস ক্লিয়ার হৈ থাকে হয় তো হাউস ক্লিয়ার হয় যদি আপুনি সোনোগ্ৰাফি কৰাই চোৱা ভাল হ'ব এনে হাউস যদি ক্লিয়ার নহয় কনষ্টিপেশ্বন থাকে তাৰ বাবে হ'ব পাৰে কিন্তু হাউস যদি ক্লিয়ার হৈ আছে আপুনি সোনোগ্ৰাফি কৰাই চোৱা ভাল হ'ব হয় নেকি ঠিক আছে বাৰু ধন্যবাদ নিশ্চয় ধন্যবাদ ফোনটোৰ বাবে গতিকে আমি ঘৰুৱা দিহা সকলোৱে বিচাৰে স্বাস্থ্যবান হৈ থাকিবলৈ বিচাৰে গতিকে সেই ক্ষেত্ৰত নিশ্চয় আপোনাৰ পৰা ঘৰুৱা দিহা সকলোৱে ল'ব আৰু ঘৰুৱা বিধান বিলাকে দিওঁ হয় আৰু আৰম্ভনি কৰিছো আমাৰ সৰু খুৰা জিবিলাক আমাৰ দৈনন্দিন জীৱনত বা আমাৰ সাধাৰণতে সকলোৰে জিবিলাক সমস্যা হয় সেই তাৰ পৰা আৰম্ভ কৰিছো গেছৰ সমস্যা বা কনষ্টিপেশ্বনৰ যেটো সমস্যা সেইটোৰ পৰা আৰম্ভ কৰিছো কিহৰ কাৰণে হয় এনেকুৱা ধৰণৰ সমস্যা আৰু তাৰ কাৰণে আমি কেনেকুৱা কি বিধান ঘৰতে ল'ব পাৰোঁ মানে মানুহৰ প্ৰথম আৰম্ভ হয় খোৱা খাদ্য মুখৰ পৰা আৰম্ভ হয় যদি আপুনি মুখত ভালকৈ সবাই সবাই খাইছে তেতিয়া হলে খাদ্য হজম হৈ যায় আৰু যদি খাদ্য পানী খাই খাই গিলিছে তেতিয়া হলে হজম হ'ব নাপায় যদি হজম নহয় তেতিয়া তাৰ পৰা আপোনাৰ গেছ হ'ব এচিডিটি হ'ব আৰু সেই হজম নহয় খাদ্য গৈ পেলাই আপোনাৰ কনষ্টিপেশ্যন কৰিব পাইলচ কৰিব তো পোনপ্ৰথমে খোৱা খাদ্য আমি যি খাই আছো সেইখিনি ভালকৈ সবাই সবাই খাব লাগিব ভাত খোৱাৰ এক ঘণ্টা পিছত পানী খাওক লগে লগে পানী খাই ভাত নিগিলিব তেতিয়া কি হ'ব খাদ্য হজম হ'ব খাদ্য যদি হজম হয় আপোনাৰ গেছ নহয় এচিডিটি নহয় কনষ্টিপেশ্যন নহয় পাইলচ নহয় এইবিলাক বেমাৰ নহ'ব আমাৰ আয়ুৰ্বেদ হিচাপত কোৱা হয় কি মানুহৰ ৰোগৰ উৎপত্তিৰ কাৰণ পেট
পেটৰ যদি খাদ্য হজম হোৱা নাই সেই খাদ্য যদি পচি গৈছে তেতিয়া ৰোগৰ উৎপত্তি হয় ভালকৈ সবাই সবাই খাওক যি খায় পানী খাই খাই ভাত নেগেলিব খাদ্য পানী খাই খাই নেগেলিব তেতিয়া পেটৰ প্ৰব্লেম নহয় পেটৰ প্ৰব্লেমৰ কাৰণে আপোনাৰ মূৰ ঘূৰিছে মূৰ ঘূৰাই আছে তো সেইটো আপোনাৰ মূৰত প্ৰব্লেম নাথাকিবও পাৰে সেইটো বেছিভাগ গেছৰ প্ৰব্লেমৰ কাৰণে হয় মূৰ বিষাইছে হয়তো আপোনাৰ মূৰত প্ৰব্লেম নহ'ব পাৰে পেটৰ গেছৰ প্ৰব্লেমো হ'ব পাৰে তো বেছি কৰি আমাৰ ৰোগৰ উৎপত্তি পেটতে হয় 90% ৰোগ পেটতে উৎপত্তি প্ৰায় শুনিবলৈ পাওঁ কিছুমানৰ মুখৰ পৰা শুনিবলৈ পাওঁ যে ভাত খোৱাৰ আগতে পানী খাব নালাগে বা ভাত খোৱাৰ কিছুমানে কয় যে ভাত খোৱাৰ পিছত পানী খাব নালাগে এতিয়া সঠিক নিয়মটো দুইটাই দুইটাই ঠিকে ভাত খোৱাৰ আপুনি 45 মিনিট আগতে পানী খাব পাৰে আৰু খোৱাৰ 1 ঘণ্টা পিছত পানী খাওক পেটত পানী থাকিব নালাগে ভাত খোৱাৰ সময়ত গধুৰ খাদ্য যেতিয়া খায় আপুনি তেতিয়া পানী খাব নালাগে তাৰ কিবা বিশেষ কাৰণ হয় কাৰণ মানে কি আমি খাদ্য হজম কৰাৰ কাৰণে শৰীৰত এবিধ অগ্নি উৎপন্ন কৰে জঠৰ অগ্নি বুলি কোৱা হয় আপুনি ভাত খাই দিলে গোটা বস্তু তেতিয়া পেটত অগ্নি উৎপন্ন হ'ল জঠৰ অগ্নি তো এই আপুনি লগে লগে পানীও খাই দিলে তেতিয়া সেই জঠৰ অগ্নি নুমাই জঠৰ অগ্নি যেতিয়া নুমায় তেতিয়াহ'লে খাদ্য হজম হ'ব নোৱাৰে যেনেকৈ আমি গেছত ভাত বনাইছোঁ কুকাৰ দিলে জিয়াই দিলে দিয়াৰ পিছত আপুনি জুই বন্ধ কৰিলে পানী ঢালি পেলাই তেতিয়া ভাত নিসিজিব নহয় তো তেনেকুৱা পদ্ধতিৰ ভিতৰত হয় এটা আমাৰ এই হৈ যায় তো কি হয় তেতিয়া খাদ্যটো যেতিয়া হজম নহয় তেতিয়া পচি যাব গন্ধ ওলাব পেটত যদি ভাত পচিছে খাদ্য পচিছে গন্ধ ওলাব পচিব গেছ হ'ব কনষ্টিপেচন হ'ব পাল্চ হ'ব তেনেকুৱা তো খাদ্য খোৱাৰ 1 ঘণ্টা পিছত পানী খাওক 1 ঘণ্টা পিছত পানী খালে খাদ্যটো হজম হ'ব পাৰে খুব সোনকালে অতি সোনকালে হজম হ'ব সোনকালে হজম হ'ব আৰু কেতিয়াও পেটৰ ৰোগ নহ'ব আমি কথা পাতিম পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' আপুনি হেৰি কৰিব পাৰে গাঁঠিৰ বিষৰ কাৰণে চূণৰ পানীটো খাব পাৰে চূণৰ পানী কি কৰিব আপুনি 2 চামুচ কৰি দাইলৰ লগত খাব পাৰে দৈনিক খাব 1.5 মাহমান খাব পাৰে আৰু যদি পাথৰ চাথৰ আছে তেতিয়াহ'লে চূণৰ পানী নাখাব তেতিয়া মেথি গুটিটো খাব মেথি গুটি 1 চামুচ ল'ব 1/2 চামুচ হালধি গুড়ি ল'ব লৈ পেলাই কি কৰিব সেইখিনি গৰম পানীত ৰাতি তিয়াই ধৰিব 1 গিলাচ গৰম পানীত ৰাতিপুৱা উঠি সেইটো খাব চবাই চবাই খাব পানীখিনিও খাই দিব লগে লগে এনেকৈ আপুনি 2 মাহ 3 মাহমান কৰে যদি গাঁঠিৰ বিষ নোহোৱা হৈ যায় আৰু কলা দাগৰ কাৰণে আপুনি বাহিৰ এলাউটি মালিচ কৰিব পাৰে আৰু গা ধোৱাৰ কাৰণে আপুনি বেচন আৰু হালধিৰ মিশ্ৰণটো ব্যৱহাৰ কৰক 1 কিলো বেচন আৰু 100 গ্ৰাম হালধি গুড়ি মিক্স কৰি টেমাত ভৰাই থৈ দিওঁ চাবোনৰ ব্যৱহাৰ নকৰিব গাৰ যিবিলাক দাগ হয় সেইবিলাক নোহোৱা হৈ যাব অলপ সময় লাগিব পাৰে কিন্তু নোহোৱা হৈ যাব ধন্যবাদ ফোনটোৰ বাবে আমি পুনৰ আহিছোঁ গেছৰ সমস্যালৈকে আমি যিটো কথা পাতি আছিলোঁ এতিয়া কিছুমান লোকে কয় যে কেতিয়াবা ৰুটি খালে গেছ হয় কেতিয়াবা কাৰোবাৰ তিতাকেৰেলা খালে গেছ হয় এনেকুৱা ধৰণৰ বিশেষ বিশেষ বেলেগ বেলেগ বস্তুৰ ক্ষেত্ৰত গেছৰ বা বেলেগ বেলেগ ব্যক্তিৰ ক্ষেত্ৰত গেছৰ কাৰণবিলাক বেলেগ বেলেগ হয় নেকি আচলতে কি আপুনি যিয়েই নাখাওক কিয় আপুনি ভাত খায় ৰুটি খায় চিংৰা খায় চব হজম কৰিব পাৰে যিয়ে নাখায় আপুনি চব হজম কৰিব পাৰে আপুনি চিংৰা এটা খাইছে ভালকৈ যদি চবাই চবাই খায় তেতিয়া গেছ হ'ব নোৱাৰে আপুনি যদি কিবা বেলেগ এটা ৰুটি খাইছে চবাই চবাই খাইছে গেছ হ'ব নোৱাৰে আচলতে ভাতটো হ'ল পাতল বস্তু হ'লক সিমান ৰুটিৰ তুলনাত ভাতটো পাতল হয় তো ভাতটো সোনকালে হজম হ'ব পাৰে ৰুটি হজম হোৱাটো অলপ দেৰি লাগে তো ৰুটিখন অলপ বেছিকৈ চবাই খাব লাগে চিংৰাত তেল জাতীয় বস্তু থাকে তেলত ভজা হয় সেইকাৰণে সেইটো অলপমান বেছি সময় লাগে হজম কৰা সেইটো আকৌ ভালকৈ চবাই চবাই খাব লাগিব যেতিয়া চবাই চবাই খায় তেতিয়া লালতে মিক্স হৈ যাব তেতিয়া গেছ হ'ব নাপায় খোৱা প্ৰক্ৰিয়াটোৰ ওপৰতে গোটেইখিনি নিৰ্ভৰ কৰে চুবোৱা প্ৰক্ৰিয়াটোৰ ওপৰতে আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কিন্তু বিৰতি এটা লৈ ল'ব লাগিব বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে আয়ুৰ্বেদিক বিশেষজ্ঞ আচাৰ্য পংকজ পাঠক ডাঙৰীয়া হওক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ
হয় আমি পানী খোৱাৰ নিয়মৰ বিষয়ে সুধিবলৈ বিচাৰিছো বহুত লোকে কয় যে সালখন হুকান বা সমস্যা সালৰ বিভিন্ন ধৰণৰ সমস্যা হয় আৰু হে আমি বহুত ডক্টৰ বা বহুত বিশেষজ্ঞ কোৱা শুনিছো যে পানীৰ অভাৱৰ কাৰণে তেনেকুৱা ধৰণৰ সমস্যা হয় গতিকে এই ক্ষেত্ৰত আপুনি কি ক'ব সব আমাৰ আয়ুৰ্বেদ মতে পঞ্চতত্ত্ব দ্বাৰা শৰীৰ গঠিত আকাশ বায়ু পানী পৃথিৱী অগ্নি এইকেইটা হ'ল পঞ্চতত্ত্ব তাৰে এটা যদি তত্ত্ব নোহোৱা হৈ যায় কমি যায় শৰীৰত ধৰক পানী কমি গৈছে ধৰি লওক পানী কমি গ'লে কি হ'ব পৃথিৱীত যদি পানী কমি যায় শুকাই যায় ফাটি যায় পথাৰত পানী নোহোৱা হৈছে ফাটি যাব শুকাই যাব ঠিক তেনেদৰে আমাৰ শৰীৰটোতো যদি পানী কমি গৈছে তেতিয়া শুকান হৈ যাব ফাটি যাব তো শৰীৰত পানী পৰিব লাগে পানী খাব লাগিব আৰু সেইকাৰণে পানী খোৱাৰ নিয়মো আছে সেইমতে এতিয়া ধৰি লওক কেনেকুৱা হয় বৰষুণৰ পানী পৰিছে বৰষুণৰ পানী যেতিয়া লাহে লাহে বৰষুণৰ নিচিনা পৰে তেতিয়াহে আমাৰ খেতি হ'ব শস্য হ'ব আৰু যদি বৰষুণৰ পানী আপোনাৰ হিৰ হিৰ কৰি পৰে তেতিয়াহ'লে সেই পানী নদীত শস্য উঠাই লৈ গুচি যাব ঠিক তেনেদৰে আমাৰ শৰীৰতো পানী লাহে লাহে পৰিব লাগে যিহেতু পৃথিৱীখনো পঞ্চতত্ত্বৰ দ্বাৰা গঠিত আকাশ বায়ু পানী পৃথিৱী অগ্নি আমাৰ শৰীৰ পঞ্চতত্ত্বৰ দ্বাৰা গঠিত তো শৰীৰতো পানী ঠিক তেনেদৰে প্ৰকৃতি যেনেকৈ পৰে তেনেকৈ পৰিব লাগে লাহে লাহে পানী খাওক সদায় বহি লৈ লাহে লাহে পানী খাওক লাহে লাহে মানে চিপ চিপ কৰি আমি চাহ যেনেকৈ খাওঁ লাহে লাহে চিপ চিপ কৰি যদি পানী খায় তেতিয়াহ'লে আপোনাৰ শৰীৰত পানীৰ পৰিমাণ কেতিয়াও কমিব নোৱাৰে কিছুমান মানুহে কোৱা মই শুনি থাকোঁ যে মই 4 লিটাৰ 5 লিটাৰ পানী দৈনিক খাওঁ তথাপিও মোৰ ছালটো শুকান ইয়াৰ আচল কাৰণটো হ'ল তেওঁ 4 লিটাৰ 5 লিটাৰ পানী খাই ফটাফট ঘুট ঘুট কৰি খাই দিয়ে থিয় থিয় পানী খাই পেচাবত ওলাই গুচি যায় তো কাম নকৰে পানীয়ে তো লাহে লাহে যদি খাই বহি তেতিয়াহ'লে লাহে লাহে শৰীৰত পৰিব তেতিয়া কিডনীৰ ওপৰত প্ৰেচাৰ নপৰিব তেতিয়া আপোনাৰ যিবিলাক পানীৰ ফলত হয় প্ৰব্লেম বেছিভাগ প্ৰব্লেম পানী কমি যোৱাৰ ফলতে হয় তো এইবিলাক নহ'ব আৰু আপুনি পানীৰ পৰিমাণৰ কথা ক'লে এইখিনিতে জানিবলৈ বিচাৰিম যে বিভিন্ন বয়সৰ ব্যক্তিৰ কাৰণে বা পুৰুষ বা মহিলা বা তেনেকুৱা ধৰণৰ ব্যক্তিৰ কাৰণে বয়সৰ ব্যক্তি বা সৰু ল'ৰা ছোৱালী এতিয়া উঠি অহা প্ৰজন্ম ডেকা গাভৰু বা বয়সস্থ লোকৰ কাৰণে পানীৰ পৰিমাণৰ বেলেগ বেলেগ ভাগ থাকে নেকি বা তেনেকুৱা জোখ মাখবিলাক বেলেগ বেলেগ হয় নেকি হয় আপুনি 18 বছৰৰ পৰা 60 বছৰ বয়সলৈকে এজন সুস্থ মানুহে 1 লিটাৰ 1 পোৱা পানী খাব লাগে এইটো আয়ুৰ্বেদিক হিচাপ মানে 1 লিটাৰ 1 পোৱা পানী এজন সুস্থ মানুহে ৰাতিপুৱাৰ ভাগত খাব লাগে ৰাতিপুৱা শুই উঠি সেইখিনি পানী খাব লাগে আমি জানিম এই বিষয়ে পুনৰ কথা পাতিম ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই ৰিণিকীয়ে কৈ আছো ক'ব ৰিণিকীয়ে কি জানিবলৈ বিচাৰিছে মানে মোৰ শহুৰ হয় তেওঁৰ 67 ইয়াৰ্ছ হৈছে হয় তেওঁৰ প্ৰব্লেমটো হ'ল যে তেওঁৰ মূৰটো খুব খজুৱাই থাকে মানে আৰু গাটো খুজাই থাকে মাজে মাজে গুটি ওলাই কলা কলাকে গুটি ওলাই বহুত ডক্টৰ দেখুৱাইছে কিন্তু ভাল পোৱা নাই হয় ধন্যবাদ আপুনি জুচ জাতীয় এইবিলাক বেছি কৰি খাব যিটোত মানে এই বেছি থাকে জুচ বেছি থাকে তিয়ঁহৰ ৰসটো খাব পাৰে আপুনি গাজৰ ৰস খাব পাৰে এইবিলাক খাব পাৰে আৰু বেচন আৰু হালধিৰ মিশ্ৰণটোৰে গা ধোৱা আৰম্ভ কৰক বেচন 1 কিলোত 100 গ্ৰাম হালধি গুড়ি মিক্স কৰি থৈ দিয়ক তাৰপিছত কি কৰক গা ধোৱাৰ কাৰণে সেইটো ব্যৱহাৰ কৰক বহুত সোনকালে ঠিক হৈ যাব গতিকে এই দিহাটো তেওঁ ল'লে বা সদায় কৰিলে সোনকালে অতি সোনকালে তেওঁ সকাহ পাব নহয় জানো আমি কথা পাতিম পানীৰ পৰিমাণৰ বিষয়ে জানিবলৈ বিচাৰিম পানী এজন সুস্থ মানুহে 18 বছৰৰ পৰা 60 বছৰ বয়সলৈকে 1 লিটাৰ 1 পোৱা ৰাতিপুৱা পানী খাব লাগে তাৰপিছত যেতিয়া পিয়াহ লাগে তেতিয়া খাব পাৰে 1 গিলাচ পূৰা খাই দিয়ক আৰু এটা হিচাপত যদি কওঁ 18 বছৰৰ পৰা তলত 18 বছৰৰ পৰা আপুনি 10 বছৰ বয়সলৈকে 3 পোৱা পানী খাব পাৰে 10 বছৰ তলত সেইটো ৰুল এপ্লাই নহয় তেওঁলোকে যেতিয়া পিয়াহ লাগে নিজৰ হিচাপত খাব পাৰে বহুখিনি পানী তেওঁলোকে গাখীৰৰ পৰা বা বাকী যিবিলাক খায় সেইবিলাকৰ পৰা পাই থাকে এজন মানুহে 18 বছৰৰ পৰা 60 বছৰ বয়সলৈকে নিজৰ ওজনৰ হিচাপত পানী খাব পাৰে দিনত মানে কিমান পানী লাগে ধৰি লওক আপোনাৰ ওজন 60 কিলো হৈছে 60 কিলো ওজনক আপুনি 10 ভাগেৰে হৰণ কৰক 6 কিলো ওলাব 6ৰ পৰা 2 মাইনাচ কৰিলে 4 লিটাৰ ওলাব 4 কিলো ওলাব সেইখিনি পানী আপুনি খাব পাৰে যদি আপোনাৰ ওজন 70 কিলো হয় তেতিয়াহ'লে 10ৰে হৰণ কৰিলে 7 কিলো তাৰপৰা 2 কিলো মাইনাচ কৰিলে 5 লিটাৰ নিৰ্ধাৰণ কৰিব লাগিব আমি কথা পাতিম আৰু বহুতো জানিবলগীয়া আছে আমি বিৰতি এটা লৈ ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আমাৰ সৈতে আজি মাধুৰিমাত আছে আয়ুৰ্বেদিক বিশেষজ্ঞ
আচাৰ্য পংকজ পাঠক ডাঙৰীয়া আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ আমি পানীৰ কথা জানিলোঁ কনষ্টিপেশ্যন কিহৰ কাৰণে হয় গেছৰ সমস্যা কিহৰ কাৰণে হয় সেয়া জানিলোঁ কিন্তু আমাৰ বহুতো সমস্যা হয় আমাৰ দৈনিক যিটো দিনচৰ্যা যিটো থাকে সেই তাৰে গণ্ডগোলৰ কাৰণে আমি ডেইলি যিটো ৰুটিন খোৱা লোৱাৰ ক্ষেত্ৰত বা পানী খোৱাৰ ক্ষেত্ৰত আমি ফ'ল' কৰিব লাগে বা যি আমি মানি চলিব লাগে সেয়া আমি নামানো তাৰ কাৰণে বিভিন্ন ধৰণৰ সমস্যা হয় এতিয়া ৰাতিপুৱাৰ পৰা গধূলিলৈকে বা আমি বিছনালৈ যেতিয়ালৈকে নাযাওঁ তেতিয়ালৈকে আমাৰ সেই খোৱা লোৱাৰ নিয়ম বা পানী খোৱা বা যিকোনো নিয়মবিলাক কেনেকুৱা হ'ব লাগে আমি ৰুটিনটো কেনেকুৱা হ'ব লাগে আমি জানিম সেই বিষয়ে পৰামৰ্শ ল'ম আপোনাৰ পৰা ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ হয় মই গুৱাহাটীৰ পৰা কৈছোঁ দীপাংকৰে ক'লো হ'ব দীপাংকৰ কি জানিবলৈ বিচাৰিছে হয় মই মানে এই উফি আৰু চুলি খোৱাৰ সমস্যাত ভুগি আছো দুয়োটাই কিবা এটা বিধান এটা বিচাৰিছিলোঁ হয় নিশ্চয় বহুত জানে ভালকৈ হয় আপোনাৰ চুলিত চুলি আৰু চুলি খৰা আৰু উফিৰ সমস্যাৰ কাৰণে তেওঁ বিধান বিচাৰে হয় উফিৰ কাৰণে আপুনি হেৰি কৰিব পাৰে আচলতে আমি এইটো পানী কম খোৱাৰ ফলতে হয় উফি কম কৰাৰ কাৰণে আপুনি মেথি গুটিটো লগাব পাৰে মেথি গুটি দুই চামুচ এক গিলাচ পানীত ৰাতি তিয়াই থৈ দিব ৰাতিপুৱা উঠি সেইখিনি বটিব পটাত পিচি পেলাই বা ই কৰি পেলাই লগাব পাৰে লগাই এক ঘণ্টামান থৈ দিয়ক থৈ দিয়াৰ পিছত ধুই দিয়ক এনে চাবোন চেম্পু টেম্পু ব্যৱহাৰ নকৰিব তেনেকৈ কৰিলে উফি বন্ধ হৈ যায় আপোনাৰ চুলি সৰা বন্ধ হৈ যায় চুলি দীঘল হ'ব গতিকে ঘৰুৱা বিধানেয়া তেওঁ সেনেকুৱা কৰিলে অকণমান সময় লাগিব পাৰে কিন্তু তাৰপিছত সোনকালে ৰিজাল্ট পায় এইবিলাকৰ হয় আমি পুনৰ আহিছোঁ আমাৰ যিটো ডেইলি যিটো ৰুটিন সেইটো কেনেকুৱা হ'ব লাগে ডেইলি এজন মানুহে ৰাতিপুৱা উঠি পোনপ্ৰথমে পানী খাব লাগিব যেনেকৈ আমি ৰাতিপুৱা উঠি ঘৰখন চাফা কৰি লওঁ ঠিক তেনেদৰে শৰীৰৰ ভিতৰটো চাফা কৰিব লাগে ৰাতিপুৱা উঠি যদি পানী খায় যোৱাকালি আমি যিবিলাক খাইছিলোঁ বস্তু যিবিলাক বেয়া বস্তু ৰৈ গ'ল সেইবিলাক ওলাই যায় পেটটো চাফা হৈ যায় শৌচ ক্লিয়াৰ হৈ যায় তাৰপিছত পানী খোৱাৰ পিছত এক ঘণ্টা ডেৰ ঘণ্টা পিছত পেট ভৰাই ভাত খাব লাগে বা কিবা যি বস্তুৱে নাখায়কৈ ৰাতিপুৱাৰ বস্তুটো পেট ভৰাই হ'ব লাগে যিমান যি আপোনাৰ খাব মন যায় সেইবিলাক ৰাতিপুৱাই খাব লাগে যদি কোনোবা মানুহে মিঠাই খাব নোৱাৰে মিঠাই খাব ইচ্ছা কৰিছে ৰাতিপুৱা যদি মিঠাই খাইছে সেইজন মানুহৰ প্ৰব্লেম নহয় বা ডায়েবেটিছ ৰোগীও যদি ৰাতিপুৱা মিঠাই খাইছে সিমান এটা প্ৰব্লেম নহয় আৰু তো ৰাতিপুৱা পেট ভৰাই খাব পাৰে যিমান মন যায় সেইবিলাক খাই লওঁ তাৰপিছত দুপৰীয়া ৰাতিপুৱা আমি কওঁ ৰজাৰ খাদ্য ৰাতিপুৱা পেট ভৰাই খালে দুপৰীয়া প্ৰজাৰ খাদ্য দুপৰীয়া কেনেকুৱা হয় আপুনি সিমান বেছি নাখাব ৰাতিপুৱা যদি তিন পোৱা খাইছে দুপৰীয়া আধা কিলো খাওঁ তাৰপিছত গধূলি কি কৰিব লাগে সূৰ্য ডুবাৰ আগতে যদি আপুনি খায় সূৰ্য ডুবাৰ আগতে যদি খাব পাৰে আজিকালিতো নোৱাৰে মানুহে সূৰ্য ডুবাৰ আগতে যদি খাব পাৰে কেতিয়াও আপোনাৰ কনষ্টিপেশ্যন হ'ব নাপায় তাৰপিছত আমাৰ এইবিলাক বদ হজমৰ ফলত যিবিলাক প্ৰব্লেম হয় সেইবিলাক হ'ব নাপায় বেছি কৰি বদ হজমৰ প্ৰব্লেম হয় ৰাতিৰ খাদ্যৰ ফলতে তো কি কৰিব সূৰ্য ডুবাৰ আগতে খাওক সূৰ্য ডুবাৰ আগতে খালে আপোনাৰ হাই প্ৰেছাৰৰ পৰা আপুনি বাচি থাকিব পাৰে আপোনাৰ ডায়েবেটিছৰ পৰা বাচি থাকিব পাৰে তাৰপিছত চকুৰ সমস্যাৰ পৰা বাচি থাকিব পাৰে তো সূৰ্য ডুবাৰ আগতে খাওক গধূলি কিমান খাব লাগে ভিক্ষাৰী নিচিনা বুলি কয় ৰাতিপুৱা যদি আপুনি তিন পোৱা খাইছে তিনিভাগ খাইছে দুপৰীয়া দুই ভাগ খাওক গধূলি একভাগ খাওক তেনেকৈ খাওক আৰু গধূলি খোৱাৰ পিছত দুই ঘণ্টা পাছত শুব একেলগে লগে লগে শুই নিদিব তেনেকৈ খালে স্বাস্থ্য ভালে থাকে হয় নিশ্চয় এতিয়া মেদবহুলতাৰ সমস্যা বহুতৰে আছে আৰু যিসকলে মেদবহুলা নিশ্চয় আমাৰ কৰ্মজীৱনটো তেনেকুৱা হৈ গৈছে কৰ্মব্যস্ততাটো তেনেকুৱা হৈ আছে আমি সময় নাপাওঁ এক্সাৰচাইজ কৰিবলৈ বা আসন কৰিবলৈ বা নিজৰ ওপৰত ব্যায়াম কৰিবলৈ আমি সময় নাপাওঁ গতিকে তেনেকুৱা ধৰণৰ ৰোগীসকলক যিসকলে মেদবহুলতাত ভুগি আছে ফেটছৰ যিবিলাকৰ সমস্যা আছে তেওঁলোকে ঘৰুৱাভাৱে বা দিহা তেওঁলোকৰ কাৰণে বিধান কি কি দিব মেদবহুলতাৰ কাৰণে ঔষধটো মই প্ৰথমতে কৈ দিওঁ ৰাতিৰ খাদ্য যদি খায় আপুনি ৰাতি মানে বেছি লেট কৰি যদি খাদ্য খায় তেতিয়াহ'লে ওজন কমাব নোৱাৰিব সোনকালে খাদ্য খাব লাগিব ৰাতিৰ খাদ্যটো সোনকালে খাব লাগিব ৰাতি যিমান পাৰে কম খাদ্য খাওঁ ৰাতিপুৱা ৰাতিৰ খাদ্যটো হ'ল ভিক্ষাৰী খাদ্য তো তাৰপিছত আৰু গৰম পানী খাব লাগিব যেতিয়াই পানী খায় গৰম পানী খাওক ঠাণ্ডা পানী কেতিয়াও নাখাওক ফ্ৰিজৰ পানী ফ্ৰিজৰ বস্তু আইচক্ৰীম ক'ল্ড ড্ৰিংকছ এইবিলাক এৰি দিয়ক বাহিৰৰ খাদ্য একদম এৰি দিয়ক ৰাতিপুৱা উঠি গৰম পানী চাৰি গিলাচ খাওক আৰু ঔষধ হিচাপে যদি লাগে তেতিয়াহ'লে আপুনি এটা বস্তু খাব পাৰে মেথিগুটি কালজিৰা জনিগুটি এই তিনিটাৰ মিশ্ৰণ মেথিগুটি 250 গ্ৰাম 250 গ্ৰাম আৰু জনিগুটি 100 গ্ৰাম 50 গ্ৰাম কালজিৰা এই তিনিটা বস্তু ভাজি লৈ গুড়ি কৰি টেমাত ভৰাই থৈ দিলে হ'ল তাৰপৰা এক চামুচ কৰি লৈ পেলাই গৰম পানী এগিলাচত মিক্স কৰি ৰাতি শোৱাৰ সময়ত যদি খায় নিয়মিত খাওক তিনিমাহ খাই একমাহ বন্ধ কৰি দিয়ক তিনিমাহত হয়তো 6-7 কিলো ওজন কমি যাব বা বেছিও যাব পাৰে মোৰ আঁঠুৰ তলত
দুইটা ভৰি জিনজিনাই থকা লিখা থাকে বৰ গধুৰ গধুৰ লাগে হয় কাৰণটো কি তেখেতৰ পৰা জানিব পাৰিম নেকি নিশ্চয় আঁঠুৰ তলত গধুৰ গধুৰ লাগে হয় জিনজিনাই থাকে আপুনি হেৰি কৰিব গৰম পানী খোৱা নিয়মটো আৰম্ভ কৰক ৰাতিপুৱা চাৰি গিলাচ গৰম পানী খাব এৰা তেলেৰে মালিচ কৰিব খালী ভৰি নাথাকিব ঠিক হৈ যাব খালী ভৰি কেতিয়াও নাথাকিব বিশেষকৈ পকাত কেতিয়াও খালী ভৰি নাথাকিব আৰু গৰম পানী খোৱা আৰম্ভ কৰক এইখিনি যদি ঠিক নহয় তেতিয়াহ'লে আপুনি এমাহমান কৰাৰ পিছত অপৰাজিতা পাতটো খাব পাৰে অপৰাজিতা ফুলৰ পাত হয় অপৰাজিতা ফুলৰ পাতটো ল'ব পোন্ধৰ বিশটা লৈ পেলাই থেতেলি একগিলাচ পানীত উতলাব উতলাই লৈ কি কৰিব সেইগিলাচ পানী ভালকৈ উতলাই চেকি লৈ পেলাই ৰাতিপুৱাৰ পৰা খাওক এমাহমান খাওক এইটো যদি নহয় সেইটো কৰিব নিশ্চয় সমাধান পাব হয় ধন্যবাদ ফোনটোৰ বাবে আমাৰ হাতত সময় নাই আপুনি আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা আয়ুৰ্বেদিক বহুতো বিধান আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে এইখিনিতে কৈ থওঁ যিসকলে আজি আমালৈ ডাইল কৰিছিলে আৰু তেওঁলোকে যোগাযোগ আমাৰ সৈতে কৰিব নোৱাৰিলে তেওঁলোকক জনাই থওঁ যে কালিলৈ আচাৰ্য পংকজ পাঠক ডাঙৰীয়া পুনৰ আমাৰ সৈতে থাকিব গতিকে আপোনালোকে যদি আপোনালোকৰ সমস্যাৰ সমাধান তেওঁৰ পৰা ল'বলৈ বিচাৰিছে কালিলৈ নিশ্চয় আপোনালোকে এই সময়তে আমালৈ ডাইল কৰিব পাৰে আমাৰ অনুষ্ঠানটোৰ সৈতে যোগাযোগ ৰাখিব নিশ্চয় আপোনালোকে আপোনালোকৰ সমাধান ল'ব পাৰিব পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগো ফ্লৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি